উদিসবাটৰ হে হংহলৈ সিৰাঙৰ ধাননি পথৰত হুৰপুকৰ সন্ত্ৰাস কৃষি বিভাগৰ নিলিপ্ৰতাক ধিক্কা জনাই ভগৱানৰ শৰণাপন্ন হল কৃষক ৰাইজ হুৰপুকে ধাননি পথত উহিলং কৰা ফলত পৰিত্ৰাণ বিচাৰি ভগৱানৰ শৰণাপন্ন হবলগীয়া হল কৃষক ৰাইজ পথৰ সাকি বন্তি জ্বলাই নাম প্ৰসংগ কৰি কৃষক ৰাইজে কৰিলে হুৰপুকৰ পৰা মুক্তিৰ প্ৰাৰ্থনা বিজনীৰ এক নং ফাগুনা গাঁৱত হুৰপুকে বিশাল ধাননি পথত উহিলং কৰিছে খেতিডৰাৰ উপর নির্ভর করে বছরটোর ভাতমুঠি মুকলি করা বৃহত্তর অঞ্চলের কৃষক রাইজে পথর অবস্থা দেখি এটা মূরে কপালে হাত দিবলগিয়া হয়েছে আগবাসু হুৰপুকৰ সন্ত্ৰাসৰ পিছত গাঁওবাসী দুৰ্বস্থাৰ সন্দৰ্ভত উপানন্দ শর্মার এক রিপোর্ট চিৰাঙৰ এক নং ফাগুনা গাঁৱত এতিয়া হুৰপুকৰ তাক আৰু কৃষক ৰাইজে এতিয়া হাহাকাৰ কৰিবলগা হৈছে যিহেতু কৃষি বিভাগ আছে যদিও এই কৃষকসকলৰ লগত খবৰ লোৱা নাই গতিকে তেওঁলোকে এতিয়া উপায়ন্ত হৈ তেওঁলোকে ভগৱানৰ শ্ৰীচৰণত সেৱা প্ৰাৰ্থনা জনাইছে যে তেওঁলোকৰ কৃষিভূমি যাতে এই হুৰপুকৰ পৰা উদ্ধাৰ কৰে যিহেতু তেওঁলোকে বহুবাৰ কৃষি বিভাগৰ তাতে তেওঁলোকে দ্বাৰস্থ হ'ল কিন্তু তেওঁলোকৰ কোনো ধৰণৰ কথা তেওঁলোকে শুনা নাই বা তেওঁলোকে আবেদন নিবেদনো গ্ৰহণ কৰা নাই গতিকে তেওঁলোকে উপায়ন্ত হৈ পৰা পৰিলক্ষিত হৈছে মই এজন কৃষক আছে আপোনালোকৰ এইবাৰ সমস্যা কি ধৰণৰ হৈছে আমাৰ সমস্যা হৈছে যথেষ্ট আমাৰ খেতিখিনি নষ্ট হৈছে আমাৰ এইখন এক নং ভাওনা গাঁও খেতি পথাৰ খেতিখিনি আমাৰ একেবাৰে পোকে খাই নোহোৱা কৰিছিল আৰু সেই পোকে খাই নোহোৱা কৰাৰ কাৰণে আজি আমি ভগৱান শ্ৰী শ্ৰী নৰসিং মন্দিৰত সেয়া ভক্তি লৈ আজি আমি খেতি পথাৰটো আজি এই বটগছ জোবাৰ পাখিৰিকা জোবাৰ তলত আমি আজি এনেকৈ পথাৰত যাতে আই লক্ষ্মীৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ যাতে আমি সুন্দৰভাৱে এই খেতিখিনি বেমাৰখিনি আঁতৰি যায় সেইখিনি আমাৰ ভক্তি দেখা যায় যদি বিশাল এখন খেতিপথাৰ প্ৰায় হাজাৰ বিঘাতকৈ অধিক হ'ব এই খেতিপথাৰ আৰু গোটেই প্ৰায় নষ্ট হোৱা করোনা কালের নতুন পাঠ্যক্রম 30% কঠন হব উচ্চতর মাধ্যমিকর পাঠ্যক্রম সেপ্টেম্বর মাহর প্রথম ভাগত মুকলি করা হব এই নতুন পাঠ্যক্রম একাডেমিক কাউন্সিলর বৈঠকত এই সিদ্ধান্ত গ্রহণ করা হয়েছে বিভাগত কোভিড-19ৰ প্ৰভাৱ উচ্চতৰ মাধ্যমিকত হ্ৰাস পালে চিলেবাছ 30% হ্ৰাসেৰে শিক্ষাৰ্থীক সকাহ দিয়াৰ চেষ্টা শিক্ষা সংসদৰ কৰোনা ভাইৰাছৰ বাবে 5 মাহ ধৰি দেশত স্থবিৰ হৈছে শিক্ষা ব্যৱস্থা ইতিমধ্যে দেশৰ আগশাৰীৰ বোৰ্ড CBSEৰ পাঠ্যক্ৰম হ্ৰাসৰ সিদ্ধান্ত শিক্ষাৰ্থীৰ ভৱিষ্যতৰ প্ৰতি লক্ষ্য ৰাখি আন আন বোৰ্ডৰ নিচিনাকৈ শিক্ষা সংসদেও 30% পাঠ্যক্ৰম হ্ৰাস কৰাৰ সিদ্ধান্ত কোভিডৰ সময়ছোৱাৰ পৰা অনলাইন শিক্ষাৰ জৰিয়তে 100%ৰ ভিতৰত কেৱল 60-70% ছাত্ৰ ছাত্ৰীক স্পৰ্শ কৰিব পাৰিছে শিক্ষা সংসদে শিক্ষাৰ্থীৰ ভৱিষ্যতৰ প্ৰতি লক্ষ্য ৰাখি এই সিদ্ধান্ত গ্ৰহণ কৰাৰ কথা প্ৰকাশ কৰিছে শিক্ষা সংসদৰ অধ্যক্ষ ডক্টৰ দয়ানন্দ বৰগোহাঁয়ে আমি যিটো অনলাইন শিকাইছিলোঁ কিতাপ পত্ৰ ইতিমধ্যে দি দিছোঁ ভাবিছিলোঁ যে হ'ব কিন্তু এতিয়া দেখিলোঁ যে নহ'বগৈ যিহেতু অনলাইনত আমি মেক্সিমাম 60-70% ল'ৰাক কাভাৰ কৰিছোঁ হ'লেও বাকী যিবোৰৰ ক্ষেত্ৰত অসুবিধা আছে সেইকাৰণে আমি কোৰ্চটো চামাৰাইজ কৰা আৰু কাট কৰাৰ কথা ভাবিব লগা হ'ল আমি ভাবিলোঁ আৰু সিদিনাখনে সিদ্ধান্ত ল'লোঁ যে আমাৰ কোৰ্চটো হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰ এণ্ড ছেকেণ্ডেৰী দুয়োটাতে আমি 30% কাট কৰিম ছেপ্টেম্বৰৰ পৰা বিদ্যালয় আৰু মহাবিদ্যালয়সমূহৰ শ্ৰেণী আৰম্ভ নহ'লেও ৱেবছাইট যোগে কৰ্তন হোৱা পাঠ্যক্ৰম প্ৰকাশ কৰিব শিক্ষা সংসদে আৰু তাৰে আধাৰত 11 আৰু 12 শ্ৰেণীৰ পৰীক্ষাত অৱতীৰ্ণ হ'ব লাগিব শিক্ষাৰ্থীসকল আগষ্ট নহ'লেও আমি ফাৰ্ষ্ট উইক অফ ছেপ্টেম্বৰ আমি এইটো চিলেবাছটো অনলাইন দি দিব পাৰিম পৰীক্ষা একেদৰেই হ'ব 100 মাৰ্কছৰে হ'ব কিন্তু কুৱেশ্যন যাতে ল'ৰা ছোৱালীবোৰৰ কাৰণে উজু হয় অবজেক্টিভ কোৱেশ্যন বেছি কেনেকৈ দিব পৰা যায় টেকিং দি ইণ্টাৰেষ্ট অফ দ্য বেচিক নলেজ আৰু তেওঁলোকে যাতে গোটেই কথাটোত ভয় নাখায় অৱশ্যে এই ক্ষেত্ৰত পৰৱৰ্তী সময়ত সমস্যাৰ সন্মুখীন হ'ব পাৰে উচ্চতৰ মাধ্যমিক শিক্ষা সংসদ দেশৰ ত্ৰাসৰ সৃষ্টি কৰা কৰোনা মহামাৰী আৰু সমাগত বিধানসভাৰ নিৰ্বাচনৰ বাবে পিছুৱাব লগা হ'ব পাৰে উচ্চতৰ মাধ্যমিকৰ পৰীক্ষা কোৱেশ্যনটো ইলেকশ্যন ইয়েৰ গতিকে তাৰ লগত অলপ গভৰ্ণমেণ্টৰ লগত এডজাষ্ট কৰিব লগা হ'ব পাৰে কিন্তু হ'লেও এডুকেশ্যন এণ্ড পলিটিক্স ইজ নট দি চেম ডেট ইফাল ইফাল হ'ব নিশ্চয় 4 মাহ ধৰি বিদ্যালয় আৰু মহাবিদ্যালয় বন্ধ হোৱাৰ বাবে শিক্ষা সংসদৰ এনে সিদ্ধান্তই যথেষ্ট সকাহ দিব ছাত্ৰ ছাত্ৰীক
কেমেৰাত অবিনাশ ডেকাৰ সহযোগত হীৰক জ্যোতি মালাকাৰ নিউজ 18 অসম নৰ্থ ইষ্ট।